तो वो याद वो इसे सीखने पहला वो जबर आहार और महत पुलिस को बोल गाइस ए दिखली बता इमान मेरे में ही है लो पछु आ नो पा আজি মানে অন্নপূর্ণার পৰা ভিডিওটো স্টার্ট কৰিলো আৰু ইফালে বহু আছে বহু বিহুৰ বেছা জ্ঞাপন কৰিলো আপোনালোকক আৰু মোৰ ফালৰ পৰা আৰু দোকানখনৰ পৰা অল অসমক বিহুৰ বেছা জ্ঞাপন কৰিলো আৰু যি কি নহওক তো বেতুপাত্ৰ চাই হয়তো আপোনালোকে গম পাইছে মানে আজি এটা ভিডিঅ' হ'ব প্ৰথম আমি বজালে হাই ছেকেণ্ডেৰীত যাম মানে তাতে সৰু সৰু ল'ৰা ছোৱালী ইমান ধুনীয়া ধুনীয়া মানে আৰ্ট কৰিছে তো সেইটো দেখুৱাম আপোনালোকক আৰু লগতে আপোনালোকক কি দেখুৱাম জানে না আজি আমাৰ লোকেল বিহু দেখুৱাম লোকেল বিহু কেনেকুৱা হয় তো সেইটো দেখুৱাম আৰু 23 তাৰিখটো জুবিনদা আছে জুবিনদা মেইন তো হেল্ল' এভৰিওৱান মোৰ টিপছ এণ্ড লিপছ সকলে আপোনাক সকলোকে বম বম স্বাগতম জনাইছোঁ পলম নকৰে আহক আজি ভিডিঅ'টো অন্নপূৰ্ণাৰ পৰা ষ্টাৰ্ট কৰি দিছোঁ তো সেয়ে ক'লোঁ আৰু সেইফালে বহু বহি আছে তো নিখিল দা ভাল পাইছে না নাই বৌ পাইছে বাৰু যি কি নহওক এই কিবা খাই যাওঁ ৰ'ব ভিডিঅ'টো কৰিলোঁ সকল আহি পালোঁ আমাৰ হায়াৰ ছেকেণ্ডেৰী তো ইয়াত মানে আৰ্ট কৰি আছে ল'ৰা ছোৱালীবিলাকে ইয়াৰে ষ্টুডেণ্টবিলাকে ভাইটি কি নাম তোমাৰ কি পঢ়ি আছ কি পঢ়ি গৈছ কোন ক্লাছত ক্লাছ 8ত বঢ়িয়া বঢ়িয়া এয়া এই সৰু ল'ৰাকেইটাই ইয়াত ধুনীয়াকৈ আৰ্ট কৰিছে আৰু সেইফালে আছে ৰ'ব সেইফালে দেখুৱাই আছো মই আৰু এইফালে হৈ আছে কালাৰ মিক্স কৰি আছে ল'ৰাখিনিয়ে চাওক আৰু এইফালে চাওক এইফালে আঁকি আছে চাওক সেয়া আঁকিছে আৰু এখেত হ'ল হাৰুণ আলী ছাৰ তো ছাৰ কি খবৰ আপোনাৰ বিশিষ্ট এজন আৰ্টিষ্ট হয় এখেত সকলোৰে চিনাকি মোক তো আপুনি একদম দেখুৱাই দি আছে আজি আজি দেখুৱাই দি আছে ল'ৰা ছোৱালীখিনিক এখেতে দেখুৱাই দি আছে এনেকৈ কেনেকুৱা আঁকিব লাগে তো আজি কেনেকুৱা লাগিছে আপোনাৰ সৰু কালৰ কথা মনত পৰিছে নে নাই আপোনাৰ নিশ্চয় মই সৰু কালৰ কথাবিলাক সদায় মনত পৰি আছে আজি লগলৈকে মনত পৰিছে মই কেনেকৈ শিকিছোঁ আচ্ছা কেনে কি ধৰণে লৈছিলোঁ বস্তুবিলাক সেই মনত এতিয়া আহি আছে মোৰ ধন্যবাদ দিছিলোঁ ছাৰ এইখিনি সময় দিয়া আৰু চাওক মইনাহঁতে ইয়াত এতিয়া কি আঁকিবা তুমিও চিনাৰী এটা কবা ন ইয়াত দেখাই আছে এইটো হ'ব নেকি চাগে তো এইটো হ'ব ইয়াত হ'ব ইয়াত মানে এখন ঝুলনা হ'ব ধুনীয়াকৈ আঁকি আছে আৰু এইফালে এখন ৰকেট আছে চাগে এইখন ৰকেট না দাদা ইয়াত এই ৰকেট হ'ব তো বহুদিনৰ মূৰত লগ পালোঁ দাদাকো আৰু সেইফালে আমাৰ ছাৰ আছে এখেত টিচাৰ হয় আমাৰ বজালে হাই ছেকেণ্ডাৰীৰে আৰু এইভাগে মইনা কি আছে ৰকেট চাই লওক আপোনালোকে মই এটা চিনেমেটিক শ্বট দেখুৱাই দিওঁ আপোনালোকক আৰু মোৰ লগত ছাৰ আছে ছাৰ ইমান ধুনীয়া এটা অনুষ্ঠান কৰিছে ছাত্ৰ ছাত্ৰীসকলে ইমান ধুনীয়াকৈ ড্ৰয়িং কৰিছে কি ক'ব আজি আচলতে ছাত্ৰ ছাত্ৰীসকলক আমি এটা শ্ৰেণীকোঠাৰ বাহিৰত পাঠ লোৱাৰ নিচিনা হৈছে আমি বিদ্যালয়ৰ চৌহদৰ বেৰত আমি পেইণ্টিং আৰম্ভ কৰিছোঁ আৰু মই বৰ আনন্দিত কাৰণ আমাৰ বেছি সংখ্যক ছাত্ৰ ছাত্ৰীয়ে এই পেইণ্টিঙত অংশগ্ৰহণ কৰিছে আৰু ইয়াত দুই এজন জ্যেষ্ঠ শিক্ষক যিসকলে বি এডৰ ট্ৰেইনিং কৰি আছে আমাৰ বিদ্যালয়ত প্ৰেক্টিকেল ট্ৰেইনিং কৰি আছে তেওঁলোকো আহিছে আমাৰ জ্যেষ্ঠ এজন আৰ্টিষ্ট আৰুণালী তেখেতো আছে ছাত্ৰ ছাত্ৰীসকলে যি পাঠৰ যিখিনি দৈনন্দিন পাঠ গ্ৰহণ ইয়াৰ বাহিৰে যে অন্যান্য দিশতো যে পাৰদৰ্শিতা দেখুৱাব পাৰে ইয়াৰ এটা উদাহৰণ ইয়াৰ এটা বাৰ্তা আমি জনসাধাৰণৰ ওচৰত দিব বিচাৰিছোঁ ধন্যবাদ দিছোঁ ছাৰ এইখিনি কথা কোৱাৰ বাবে আৰু ইফালে সকলোৱে আৰ্ট কৰি আছে চাওক কিন্তু এটা কথা কওঁ শেষত মানে ইয়াত আৰ্ট কৰিছে আপোনালোকে আহি পিক নেপেলাব যাবাৰ যোতাল নেপেলাব কাৰণ আমাৰ পাঠশালাখন আমাৰে না বজালিখন আমাৰে ময়ো নমস্কাৰ কৰিছোঁ আপোনালোকক নমস্কাৰ জনাইছোঁ যাতে কোনেও পিক পেলাই লেতেৰা নকৰে পৰিৱেশ পৰিচ্ছন্ন কৰি ৰাখক আপোনালোকে স্বচ্ছ হওক আৰু আমি সকলোৱে স্বচ্ছ হওঁ আমাৰ দেশৰ প্ৰধানমন্ত্ৰীৰ সপোন সাৰ্থক হওক আৰু এইখিনি আছিল আৰু এতিয়া মানে ঘৰত যাম ঘৰত গৈ কিনে আৰু আবেলি আছে যাব সন্ধিয়া তো আমাৰ লোকেল বিহু চাব যাব লাগিব তো ৰাইজসকল আহি পালোঁ দিয়ক মাছখোপাৰাৰ ফিল্ডত ইয়াতে হৈ আছে ফাংচন তো দেৰি আছে অলপমান দেৰি হ'ব মানে প্ৰাইজ দি আছে ৰ'ব প্ৰাইজ বিতৰণ কৰি আছে তো অলপ সময় চাই লওকচোন আপোনালোকে এতিয়া আছে মোৰ লগত বিজিত ভাই তো বিজিত ভাই প্ৰথমতে খবৰ কেনে ভাই খবৰ বঢ়িয়া বৰ্তমান যিহেতু বহাগৰ বতৰ গতিকে সাংস্কৃতিক অনুষ্ঠানত ব্যস্ত হৈ আছোঁ বঢ়িয়া থপ থপ দিবা হৈছে ইয়াতো ইয়াতো থপ দিব ৰ'ব আমাৰ ইয়াতো হৈছে আচ্ছা দেখা মই এটা কুৱেশ্যন সুধো
গ্রিন রুম কিয় সেউজীয়া নয় কত কিন্তু সবে কয় গ্রিন রুমক লগিয়া হোক গ্রিন রুম তো মোক কৈছে গ্রিন রুমত বহু কৈছে গ্রিন রুম তো সেউজীয়া কিয় নয় রাঙা সিঙা পুরা গ্রিন রুম তো সেউজীয়া কিয় নয় কিয় নয় মুই কেন কে কও ভাই মুই জানলি তো মোক কইয়ে দিলু গ্রিন রুম তো সেউজীয়া নয় সেই কারণে সেউজীয়া নয় নকন্দ কার রাইস অলপ দেরি আছে রব মানে হওয়া নাই মানে সমবেত সংগীত চলি আছে তো আগতে সমবেত সংগীত তৈরি লব করবো এই তাতে আছে তো রাইস এটা মানে অলপ দেরি কই মানে এটা হবই আর এটা ডান্স হব তো নর্টন একাডেমির তো সাই থাকক মানে বরষুণো দি আছে রব বিহু দেখাই আছো আপনার তো মই বিজিত আইসো রব মানে অল্প কথা আছে ইয়ার মইনা কথা ইমান ধুনীয়াকৈ নাচিছে মানে ইহঁতেও নাচিব যাব পাৰোঁ বাপৰে এইফালে বৰুণ দেৱতাৰ হলে আৰু আক্ৰমণ ৰাইজ আহি গ'ল শিল বৰষুণ তো উপায় নাই দেৱ ভাই উপায় নাই এইটো প্ৰকৃতিৰ নিয়ম আৰু প্ৰকৃতিৰ নিয়মক আমি বান্ধি ৰাখিব নোৱাৰোঁ আৰু যদি বহাগত বৰষুণে নাহে তেতিয়াহ'লে কি আহিব হয় নহয় ইয়াতে এতিয়াহে আহিছে বহাগত বিৰিণাৰ বিয়া তাকে বহাগত বিৰিণাৰ মানে বিৰিণাৰ বিয়াত বৰষুণ আহে এই অলপ ধেমালি কৰিলোঁ দক তো ৰাইজ ফুল বৰষুণ উপায় নাই আৰু পুৰা মানুহে একদম চিয়াৰ তেল লৈ লৈছে মূৰত উপায় নাই কি কৰিব এইফালে চব আছে কিন্তু ফাংচন হ'ব ৰাইজ ৰাইজ এই টিকলি কটা ইমান ধুনীয়া ডেন্স কৰিছে তো গম পালে কিমান ধুনীয়া আৰু এইফালে দাদা আছে দাদা কেনেকুৱা প্ৰকৃতিৰ নিয়মে বহাগত বিৰিণাৰ বিয়া আৰু মইনা কি নাম তোমাৰ আৰু বাপ্পারে বাপ বহুত লম্বাই নাম তো দিয়ক আর তোমার বা বটুকা নামে মইনা বরখুন অকমান অলপমান কমিছে বারু কি ন হোক তো এয়া সব পানি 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 হই গেছে এখন নাই বারু তুমি খবর দিছো মই মানে আপনার মানে বহুত টাইম ধরে এনকোরিং হই মানে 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 তোমার প্রতিভা বিকাশ বিকাশে কি করলাম দালি ডেৰ কিলো পিঁয়াজ এক কেজি ৰুটি কবিতা মাত্ৰ ন তুমি বাজাৰৰ লিষ্ট মাত্ৰ হে নহয় নহয় তাৰমানে তিনিটো ৰাতিপুৱা কিবা বস্তু আনা দিছে আমি এখনতে লাগছো আহাৰ মাহত ফুলি কপ ফুল ইয়াত ভুল হৈছে কপ ফুল বহাগত ফুলে অ নহয় নহয় মোৰ কবিতা আহাৰতে ফুলে তোরা ফালি দিছে খালি
বিহুর কমিটিক সান্দা দেওতে দেওতে পকেট হল খালি যাও কালি লগেনর ফেনে পাও পলেন লাখ সুকুরালি পারসরে উড়ি গল পালে নদীর পার পারসরে উড়ি গল পালে নদীর পার গোটে দিনটো বহি থাকলাম না কলা কাটা রাতি ভাত খাই ঘুম রাতে সোনকালে মুখে আমি প্রথম লগ পাইছিল নালাপাড়াত আমি লগ পাইছিল তো কুলদীপদা কেনে খবর বরিয়া প্রথমে সমূহ রাইজ লো রঙালী বিহু নাটক শুভেচ্ছা জ্ঞাপন করেছো আজি আসলে মূল নিজের আপন ঠাই আর হরিপুর দক্ষিণ বা মাস্কোপাড়াত আজি অনুষ্ঠান আছে নিজের গাঁও গোটেখিনি নিজের চিনাকি মানুষ হয়ে আছে চিনাকি মানুষ গোটেখিনি আমার সংস্কৃতির জড়িত মানুষ ইয়াতে আমি আজি অনুষ্ঠান পরিবেশন করি অকান বতরটা বেয়া প্রতিকূল বতর তথাপি মানুষখিন রয়ে আছে চাপ এসাবনে মন তোমাকে ভাত তুলিবলৈ উলাইছে গোপিনী ঐ রাম মানস বহুদিনের মূরত ভিডিও দিলো দিব পরা নাছিল কারণ মার অসুখ হয়ে আছে ভালকে ভাল পাওয়া নাই আর এটা পাইছে অল্প অল্প বাৰু যি কি নহওক যদি ভিডিওটো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড মোৰ ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰিব আৰু আজি ডেকাহঁতে একদম ফালি ফেলছে ভাই এই সকলো আৰু ডেচিশ্যনত নম্বৰটো আছে মই দি দিছোঁ ধক্তকিজৰ তো অনুষ্ঠান থাকিলে মাতিলে হ'ল মই নম্বৰটো দি দিছোঁ বাৰু এতিয়া ইহঁতে গাই আছে বাৰু মই যাওঁ ঘৰত কাৰণ বাজি গ'ল এটামান বাজিল তো এতিয়া চাৰে বাৰটা এটাই দিয়কচোন মই যাওঁতে যাওঁতে এটাই বাজিব বাৰু যি কি নহওক বাই বাই